আপোনালোকৰ বহুতে এই ভিডিওটো ক্লিক কৰাৰ আগতে ইউটিউবত হয়তো বহুকেইটা গগনা বনোৱা ভিডিঅ' চাইছে, কিন্তু আপোনালোকে এতিয়ালৈকে বুজি পোৱা নাই যে গগনা পাত কেনেকৈ আচলতে বনাব লাগে। গগনা বনাবলৈ কিছুমান বিশেষ ধৰণৰ সঁজুলিৰ প্ৰয়োজন, যিবিলাক হয়তো আপোনালোকে যদি আগতে ভিডিঅ' চাইছে তেনেহ'লে দেখিছে। কিন্তু আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক অতি সহজ পদ্ধতিৰে নিজৰ ঘৰতে থকা কটাৰী, হেকচ' আদিৰ সহায়ত গগনা এপাত বনাবলৈ শিকাম। আৰু মোৰ বিশ্বাস আছে যে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে যদি ভালদৰে আপুনি চায় তেনেহ'লে আৰু অন্য ভিডিঅ' আপোনালোকে চোৱাৰ কোনো প্ৰয়োজন নাই। এইটো ভিডিঅ' চোৱাৰ পাছতে আপুনি এখন গগনা অতি সহজ পদ্ধতিৰে বনাব পাৰিব। গতিকে এই ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাব, কিয়নো অকণমান পাৰ্টো যদি আপোনালোকে কেনেবাকৈ মিছ কৰি দিয়ে তেনেহ'লে আপোনাৰ গগনাখনৰ পৰা কিন্তু মাত একেবাৰে নোলাব। গতিকে একদম সাৱধানে আৰু অলপমান মন দি চাব। তো গগনাখন বনাবৰ বাবে পোনপ্ৰথমে আমাক এনেকুৱা ধৰণৰ এটা জাতি বাঁহৰ টুকুৰা লাগিব যিটো একেবাৰে আগো নহয় আৰু একেবাৰে গুৰিও নহয়, মাজৰ অংশৰ এডাল বাঁহৰ মাজৰ অংশৰ এটুকুৰা এনেকুৱা বাঁহ লৈ ল'ব। আপোনালোকৰ এটা পাবৰ পৰা প্ৰায় 15টামান এনেকুৱা পিচ ওলাব, গতিকে আপোনালোকে সৰু এনেকুৱা এটা পিচ উলিয়াই ল'লেই হ'ল। তাৰপৰা অসমৰ প্ৰতিঘৰতে সাধাৰণতে এখন কটাৰী থাকেই, গতিকে আপুনিও এখন কটাৰী লৈ লওক আৰু এই বাঁহৰ টুকুৰাটো ভালদৰে অলপ চুচি মিহি কৰি লওক। এতিয়া আপোনালোকৰ বহুতৰে মনলৈ হয়তো এটা প্ৰশ্ন আহিছে যে মই বাঁহৰ টুকুৰাটো কিমান দীঘল লৈছোঁ। চাওক, বিভিন্ন জোখৰ গগনা থাকে, কিন্তু মই বৰ্তমান যিখন বনাবলৈ লৈছোঁ এইখন প্ৰায় 10 ইঞ্চিমানৰ হ'ব। এতিয়া বাঁহৰ টুকুৰাটো এটা ছাইডৰ পৰা আপোনাৰ বুঢ়া আঙুলিটোৰ গাঁঠিৰ আগৰ অংশলৈকে যিমানকণ ঠাই থাকে সিমানকণ এটা জোখ দি পিনে হেকচুৰে অলপ কাটি বহাই ল'ব। মাত্ৰ কাটোতে এটা কথা ধ্যান ৰাখিব, যাতে শেষলৈকে কাটি নেপেলায়। মই আপোনালোকক ওচৰৰ পৰা দেখাম বাৰু কিমানটো কাটিব লাগে, ভালদৰে আপোনালোকে ধ্যান দি চাই থাকক। এতিয়া যোনডোখৰত কাটটো লগালে সেইখিনিৰ পৰা প্ৰায় 2 আঙুলমান ঠাই আপোনালোকে এনেদৰে এটা আৰু এটা চিন দিব লাগিব। মোৰ আঙুলিৰ 2 আঙুল লৈছোঁ, এনেদৰে 2 আঙুল দূৰত আৰু এটা চিন দি ল'ব। তাৰ পাছত পুনৰ 2 আঙুলতকৈ অকণমান বঢ়াই পিনে আৰু এটা চিন দিব। দেখিছেনে সকলোৱে ভালদৰে, প্ৰায় ইমানখিনি ঠাইত এনেদৰে এটা চিন দি দিব। এতিয়া মুঠতে আমাৰ গগনাখনত চিন হ'ল কেইটা, 3টা। এতিয়া 2 নম্বৰ চিনটোৰ পৰা 1 নম্বৰ চিনটোলৈ এনেদৰে কটাৰীখনে অলপ দবাই পিনে গগনা পাতৰ এই আগৰ অংশটো অলপ চেপেটা কৰিব লাগিব। এতিয়া আমি প্ৰথম দাগটো এনেদৰে হেকচুৰে কিয় কাটি লৈছিলোঁ আপোনালোকে নিশ্চয় গম পাইছে, কাৰণ এই যিটো আমি চুচি নিজো এইডোখৰ যাতে সেই হেকচুৰে কটা ঠাইডোখৰত গৈ পেলাই ছিগি যায়। দেখিছেনে বন্ধুসকল, আপোনালোকক যিমান পাৰোঁ ভালদৰে বুজাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে যাতে অলপ মন দি কথাটো শিকে। আৰু আপোনালোকে নিশ্চয় ঘৰত এই ভিডিঅ'টো চোৱাৰ পাছত এখন বনাবলৈ চেষ্টা কৰিব বুলি মই আশা ৰাখিলোঁ। আৰু এটা কথা এইখিনিতে কৈ থওঁ যে যদি আপোনালোক এই চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব, যাতে আমাৰ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকলৈ আটাইতকৈ আগিয়ে যায়। ঠিক আছে, আৰু যদি ভিডিঅ'টো চাই অলপ হ'লেও ভাল পাইছে তেনেহ'লে এটা লাইক কৰি দিয়ক এতিয়াই, নহ'লে পাছত আপোনালোকে পাহৰি যায়। ঠিক আছে, এতিয়া চাওক আপোনালোকে মই এইটো কিমানখিনি পাতল কৰিছোঁ। বন্ধুসকল, গগনাক লৈ এটা বিহুনাম আছে যে দুফালে দুচতি আৰু মাজতে এচতি, মানে তো সেইটো কৰিবলৈ যাওঁতে আমি কি কৰিব লাগিব, এনেদৰে দুটা চিন দি লৈছোঁ যে দুফালে দুচতি কৰিব লাগিব, মাজত এচতি কৰিব লাগিব। ঠিক আছে, তো সেইটো কৰিবলৈ যাওঁতে এনেদৰে মই চিন দিয়া ঠাইটোত কটাৰীৰ আগটো লগাই এনেদৰে মৰিয়াই দিছোঁ, আৰু মৰিয়াই এনেদৰে মাজতে দুঠাইত ফালি দিছোঁ যাতে আমাৰ গগনা পাত 3 চতি হৈ যায়। ঠিক আছে, তেতিয়াই হ'ব দুফালে 2 চতি মাজতে 1 চতি, অৰ্থাৎ 3 চতি এনেদৰে ফালি দিয়া হৈছে এতিয়া মাজত। বন্ধুসকল, এতিয়া আহোঁ আমি 3 নম্বৰ চিনটোলৈ। এতিয়া 3 নম্বৰ চিনটোত আপোনালোকে পিঠিফালৰ পৰা এনেদৰে হেকচুৰে কাটি অলপ বহাব লাগিব। যিটো আমি 3 নম্বৰ চিনটো দিছিলোঁ সেইটো আগফালৰ পৰা নহয়, হেকচুখনেৰে ঘূৰাই আনি একদম পিছফালৰ পৰা এনেদৰে অকণমান বহাই পিনে এটা কাট লগাব লাগিব। আপোনালোকক মই দেখুৱাম ভালদৰে, এইটো চাওক কিমানটো লগাইছে, এই ওচৰৰ পৰা চাওক যে আগফালৰ পৰা নহয় এই পিছফালৰ পৰা আমি এনেদৰে এটা কাট লগাইছোঁ। এতিয়া 3 নম্বৰ চিনটোত আগফালৰ পৰা আমি এনেদৰে কটাৰীৰ আগটো অলপ বঢ়াই দিম দুইফালৰ পৰা। এইটো কাম কৰাৰ পাছত এতিয়া আমি গগনা পাতক মাজতে ফালিব পাৰোঁ। একদম সাৱধানেৰে আমি গগনা পাত 3 নম্বৰ চিনটোতকৈ অকণমান তললৈকে ফালি লৈ যাব লাগিব। এতিয়া বহুতে প্ৰশ্ন কৰিব পাৰে যে গগনা পাত মাজতে ফালিছ কিয় বুলি। তো ইয়াৰ উত্তৰটো হ'ল যে গগনা পাত মাজতে যদি আমি এনেদৰে ফালি নলওঁ তেনেহ'লে আমাক বিভিন্ন ধৰণৰ সঁজুলিৰ প্ৰয়োজন হ'ব গগনা বনোৱা সঁজুলিবিলাক। কাৰণ মই প্ৰথমে আপোনালোকক ভিডিঅ'টো আৰম্ভণিতে কৈছিলোঁ যে মই আপোনালোকক শিকাম
ঘরতে থাকা কটারি হেক্সুবিলাকর সহায়ত বনাবলে। গতিকে সেইটো কৰিবলৈ যাওঁতে আমি ঘরতে থাকা বস্তুর সহায়ত বনাবলৈ যাওঁতে দোকানাবাদ ফালিবলগা হৈছে। কিন্তু এইটো কোনো ডাঙর কথা নহয়, আমি ফালিছো যেনেদরে ইয়াক ফেভিকুইকৰ সহায়ত লগাই দিম। একেবাৰে আপুনি গমেই নাপাব যে এখন এবাৰ ফালি পিনে বনোৱা হৈছিল বুলি। এতিয়া আমি মাজৰ চটিটো এনেদৰে অকণমানি কিবা এটা মাৰি টুকুৰাৰ সহায়ত এনেদৰে মাজতে ভৰাই দাঙি এইটো মাজৰ যিটো চটি দেখিছে এইটো এৰুৱাই পেলাম ইয়াৰ পৰা টানি। আমি হেক্সুৰ কাঠটো এইকাৰণেই লগাইছিলোঁ যাতে এই মাজৰ যিটো হলিটো এইটো আমি এৰুৱাই আনিব পাৰোঁ। দেখিছে, দুইফালৰ পৰা আমি আগফালৰ পৰা কটাৰীৰ আগটো মাৰিলোঁ আৰু পাছফালৰ পৰা কি মাৰিলোঁ, হেক্সু, আৰু তাৰ সহায়ত আমি এৰুৱাই আনিব পাৰিলোঁ। আৰু এতিয়া তলফালে এনেদৰে এইটো এইটোৰ নাম হৈছে ফ্লেক্স কুইক, এইটোৰ সহায়ত এনেদৰে লগাই দিওঁ। আপোনালোকে ফেভিকুইকো ব্যৱহাৰ কৰিব পাৰে, এতিয়া আৰু এইটো এৰাই নাযায়। এতিয়া আহিলে এই হলিটোৰ কাম। এই হলিটো এৰুৱাই আনি আমি কটাৰীৰে ধুনীয়াকৈ এটা হলিৰ ৰূপ দিব লাগিব। এতিয়া এইটো হলি হৈ থকা নাই, এইটো এছটা মাৰি হৈ আছে বুলি ক'ব পাৰি, কিন্তু ইয়াক আমি হলিৰ ৰূপ দিব লাগিব। কটাৰীৰে ফালি উলিয়াই আনোতে ইয়াৰ মূৰটোৰ এচটি অকণমান বেঁকাকৈ এৰখাই গৈছিল, গতিকে আমি আঠা অকণমানৰ সহায়ত এইডোখৰ পুনৰ ইয়াত লগাই দিছোঁ যাতে পাৰফেক্টলি আকৌ ইয়াত ফিট হৈ লাগি ধৰি। এতিয়া এই পাৰ্টটো অকণমান ইম্পৰ্টেণ্ট পাৰ্ট হয়, আপোনালোকে মন দি চাব যে এই হলিটো মই কিদৰে কাটিছোঁ। ঠিক আছে, এইটো আমি অকণমান ত্ৰিভুজটোৰ দৰে ওপৰটো ৰাখি কাটিব লাগিব। আপোনালোকে দেখিব পাৰিছে নিশ্চয়, আৰু আপোনালোকে যদি আগতে গগনা দেখিছে তাতো নিশ্চয় দেখিছে এই মাছটো অকণমান জোঙা হৈ থাকে, আপোনালোকে লক্ষ্য কৰিছেনে? এতিয়া মই যিদৰে মাজৰ হলিটো মিহি কৰি গৈছোঁ আপোনালোকেও চাই চাই ভালদৰে মিহি কৰি ল'ব। তেনেকৈ এই আগডোখৰ আপোনালোকে ভালদৰে চুচি একেবাৰে বেজি আগটোৰ নিচিনা কৰি ল'ব। এতিয়া এই হলিটো আগৰ জেগাত এনেদৰে খুৱাই চোৱাৰ পাছত আমি দেখিলোঁ যে ছাইডকেইটা হলিটোত লাগি গৈছে, আৰু যদি হলিটো এনেদৰে বেছিকৈ লাগি থাকে তেনেহ'লে চাউণ্ডটো নিদিব। গতিকে এই ছাইড দুটা আপোনালোকে অকণমান ত্ৰিভুজৰ আকাৰত ভিতৰ ফালৰ পৰা চুচি এৰুৱাই ল'ব লাগিব। আপোনালোকে যিমান পাৰে ভালদৰে বস্তুবিলাক চুচি মেলি ল'ব আৰু পাৰিলে চিচ মাৰি ল'ব, কাৰণ যদি মাজত অকণমান কিবাকিবি আঁহবিলাক ওলাই থাকে তেনেহ'লে এটা চেনচেননি দৰে চাউণ্ড এটা আহিব। গতিকে ভালদৰে চুচি একদম মিহি কৰি ল'ব। ভালদৰে চুচি লোৱাৰ পাছত এতিয়া আমি এই অংশটো পুনৰ এবাৰ মাজত এনেদৰে লগাই দিম। এতিয়া এই মাজৰ হলিটোক আমি একদম ফিক্স কৰি লগাবৰ বাবে আমি ফ্লেক্স কুইকৰ সহায় ল'ম। এতিয়া এইটো একদম পাৰ্মানেণ্টলি লাগি যাব আৰু কেতিয়াও এৰাই নাযায়। এতিয়া আমি প্ৰথম অৱস্থাত এই অংশটো যিমান পাতল কৰিছিলোঁ এতিয়া আৰু তাতকৈ আৰু বেছি পাতল কৰিব লাগিব, কাৰণ যিমান বেছি পাতল কৰোঁ আমি ইয়াৰ চাউণ্ডটো সিমান ধুনীয়া আহিব। এতিয়া এই হলিটো ভালদৰে লৰচৰ কৰিবৰ বাবে আমি এই ছাইড দুটাও অকণমান ফাগ উলিয়াই দিব লাগিব। এতিয়া এইখিনিতে আমি কি কৰিম যে বুঢ়া আঙুলিটোৰে যিডোখৰ ঠাইত আমি প্ৰেছ কৰি এইটো গগনা পাত বজাওঁ সেই ঠাইডোখৰ ভালদৰে চুচি মিহি কৰি দিব লাগিব, মানে অলপ তললৈ বহাই পিনে কাটিব লাগিব। আপোনালোকে কথাটো অলপ বুজি পাইছে নিশ্চয়। আৰু এই ছাইড দুটা
গোল করে এনেদরে কাটি দিব লাগিব। নিশ্চয় আপনাদের গগনাপাত দেখিছে, লক্ষ্য করেছে যে কেনকা ধরনের গগনাপাতর এই প্রেস করা ঠাইডোখর দেখিছে নে এনেদরে। আর ইয়ার আমি আগফালের যদরে অল্প বহাই কাটিছিল, এই পিছফালের এনেদরে অকনমান বহাই কাটিব লাগিব, ঠিক আছে। গগনাপাত নাচনীয়ে খোপাত গজি থয় আর খোপাত গজিবর আমি তলটো অল্প জোঙা করে দিব লাগিব, তেতিয়াহে চুলির খোপাত সোমাব। গতিকে তলফালে আমি এনেদরে কটারির আগটোরে চুচি জোঙা করে দিব লাগিব, একেবারে সম্পূর্ণ জোঙাও নহয়, অকনমান কমক জোঙা করব লাগে যাতে সেই জোঙাটোর দ্বারা কোনেও আঘাত পাবলগিয়া নহয়। এতিয়া আমি আহি পাইছোহি প্রায় শেষ পর্যায়ে, আর ইয়ার দ্বারাই আপনি নির্ধারণ করব পাৰিব যে আপনার গগনাপাতে কিমান ভাল সাউন্ড দিব, ঠিক আছে। এই পার্টটো অকনমান মন দি চাব। এতিয়া এই ঠাইডোখর যে আমি কাটিছো, এই ঠাইডোখর কটার এটা আমার মোটিভ আছে, সেইটো হল যে আমি ইয়াত পাখি নামৰ এটা বস্তু লগাব লাগিব। যে পাখিটো হৈছে এতিয়া কোনো চৰাই পাখি নহয়, সেইটো আসলে টুকুৰা বাঁহৰ এটুকুৰা চেপেটা বাঁহ আমি ইয়াত লগাম, মানে এনেকুৱা এচিটি যিমান চিটি আমি কাটিলোঁ এনেকুৱা ইয়াতকৈ অকণমান ডাঙৰ এচিটি আমি এই ঠাইডোখৰ লগাম। কেনেকৈ লগাম চাই থাকক, আৰু সেই টুকুৰা কেনেকৈ বনাম সেইটো চাই থাকক, ঠিক আছে। কিন্তু পাখি লগোৱাৰ আগত লগাবৰ বাবে আমি ইয়াত ঠাইডোখৰ আগে বনাই ল'ব লাগিব, নহয়নে? গতিকে ঠাইডোখৰ বনাবৰ বাবে আমি এইডোখৰ অকণমান দকৈ এনেদৰে চুচি ঠাইটো উলিয়াব লাগিব, তাৰপাছতে আমি ইয়াত পাখি বঢ়াব পাৰিম, নহয়নে? এতিয়া এইডোখর আমি এনেদরে ফালি অকনমান ফালিব লাগিব, আর এই সাইডও এই দুটা মূর আমি এনেদরে অকনমান ফালি থই দিব লাগিব। তারপর আমি ইয়ার তলত যেটা পাখি বলে কৈছো মই, সেইটো আগ দুটা এইফালে এটা এইফালে এটা এনেদরে সুমাই দিব লাগিব। আপনাদের দেখবই নিশ্চয়, তেতিয়া গম পাব। এটা পাখি বনাবার এনেকা ধরনের অকনমান বাঁহ হেঁটু করে লই লৈছো মই, আর উপর যেটো সামনিটো অকনমান গুছাই লৈছো, লেতেরা হয়েছিল যেহেতু। আর তারপর এনেদরে চেপে তাক অকনমান এচতি কাটি লম, ঠিক আছে। এটা এই করে এতিয়াও বহুতক্ষণ ডাঁত হয়ে আছে, ইয়াক আরও অল্প চেপেটা করব লাগিব। এটা চেপেটা করবর পুনরবার মই ইয়াক সোমাজতে এনেদরে ফালি দিছো, মানে বহুতক্ষণ চেপেটা হব লাগিব, তেতিয়াহে হব, ঠিক আছে। এয়া চাও, পুনরবার মই ফালি দিলো আর অকনমান চুচি লৈছো। আর এতিয়া আপনাদের এই টুকুরা কেনেদরে জোখটো লব লাগে চাও। ইয়াত যত কাট লগাইছিলো তারপর অকনমান উপরলে আর যত কাট লগাইছো তলফালে তারপর অকনমান তললৈকে, মানে অকনমান বহায় বহায় এটা জোখ লব লাগিব। আর এনেকা ধরনের এইডোখর এটা কাটি এনেকা ধরনের আমার দুটা পিস লাগিব, ঠিক আছে। দুইটা সাইডে যেহেতু খুয়াব লাগিব, গতি একই সাইজের দুটা পিস আমার লাগিব। এটা এইখিনলৈকে যিসকলে এই ভিডিওটো চাই আছে, তো তেওঁলোকৰ কথা মই গম পাইছো যে তেওঁলোকে সচাই এপাত গগনা বনাবলৈ শিকিব বিচাৰিছে। আৰু তেওঁলোকক মই এইটোৱেই কব বিচাৰো যে আপোনালোকে এই ভিডিওটো চোৱাৰ পাছত নিশ্চয় এপাত গগনা বনাবলৈ ট্ৰাই কৰি চাব। আৰু মোৰ বিশ্বাস আছে যে এই ভিডিওটো চোৱাৰ পাছত আপোনালোকে আৰু বেলেগ ভিডিও চোৱাৰ কোনো প্ৰয়োজন নাই, আপোনালোকে নিশ্চয় এপাত গগনা বনাব পাৰিব। এতিয়া এই পাখি দুটুকুৰাৰ আগ দুটা মই কিদৰে কাটিম আপোনালোকে অকণমান মন দি চাব, কাৰণ যদি এই দুটা অকণমানো ডাঠ হৈ থাকে তেনেহ'লে গগনা পাত ফাটি যোৱাৰ সম্ভাৱনা থাকে, ঠিক আছে। একদম মিহি কৰি দুইটা আগ কাটি ল'ব ভালদৰে। এতিয়া এই পাখিখনৰ আগ দুটা মই কিদৰে কাটিছোঁ ভালদৰে লক্ষ্য কৰক, যে এটা অকণমান ঘূৰখুৱাই কাটিছোঁ আৰু এটা অকণমান ভিৰখুৱাই কাটিছোঁ, দেখিছে নিশ্চয়। এয়া চাওক, দুইটাতে একেই একেটা ষ্টাইলতে কাটিছোঁ। এতিয়া এই ওপৰ ফালৰ পৰা এনেদৰে সোমোৱাই আমি প্ৰথমে ওপৰ ফালৰ পৰা সোমোৱাই ল'ব লাগিব, আৰু তাৰপাছত তলফালৰ পৰা এনেদৰে ঠেলি সোমোৱাই দিব লাগিব, দেখিছেনে? এতিয়া সাইডলৈ ওলাই থকা অংশকেইটা আমি কটাৰীৰে ভালদৰে কাটি গগনাখনৰ সৈতে এনেদৰে মিলাই পেলাব লাগিব। এতিয়া শেষত পুনৰবাৰ ভালদৰে চিচ মাৰি দিম। বন্ধুসকল, এতিয়া আমাৰ গগনাপাত বনাই সম্পূৰ্ণ হৈছে।
এতিয়া যিসকলে মোৰ ইয়াৰ আগৰ কাকৈ ফণীৰ ভিডিঅ'টো চাইছিল তেওঁলোকে গম পাইছেই নিশ্চয় যে মই মোৰ ভণ্টিক কথা দিছিলোঁ যে এপাত গগনা তাইক বনাই দিম বুলি আৰু আজি এই গগনাপাত তাইৰ কাৰণেই বনোৱা হৈছিলে ঠিক আছে তো এই গগনাপাত মই আজি তাইক দি দিম মাত্ৰ তাইৰ ৰিয়েকশ্যনটো চাবলৈ মই খুব বেছি এক্সাইটেড হৈ আছোঁ তো বলক দেৰি নকৰি তাইক এইডাল দি আহোঁ আৰু তাৰ পাছতে এইপাত আপোনালোকক বজায়ো শুনোৱাম ইয়াৰ ছাউণ্ডটো কেনেকুৱা আহিছে তো বন্ধুসকল ফাইনেলি মই ভণ্টিক গগনাপাত দিবলৈ আহিছোঁ ভণ্টি কি কৰি আছ ইয়াত এই এনেই আছোঁ তো বন্ধুসকল যদি আজির আমার এই ভিডিওটো চাই অলপ হলেও ভাল পালে তেনেহলে ভিডিওটা লাইক করিব শেয়ার করিব আর চ্যানেলটো সাবস্ক্রাইব করে কাখত থকা বেল আইকনটো দবাই অল করে দিব যাতে আমার আহিবলগে নতুন নতুন ভিডিও সমূহ নোটিফিকেশন আপনাদের আটাইতকৈ আগিয়ে যায় আর কমেন্ট করে একদম জানাবলৈ নাপাহৰিব দেই ঠিক আছে আজিলৈ ইমানেই বাই বাই।